নমস্কার, পুনৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'ত। আৰু আজিৰ ভিডিঅ'টো মই ড্ৰয়িং কৰিম চিটি কেছৰ ওপৰত। ইয়াৰ আগতে মই চিটি কেছৰ ওপৰত কেইটামান ড্ৰয়িং কৰিছিলোঁ। যদি আপোনালোকে সেইকেইটা ভিডিঅ' চোৱা নাই তে মোৰ চেনেলত গৈ আপোনালোকে চাই ল'ব পাৰে। আৰু কোনোবাই যদি ট্ৰাই কৰিম বুলি ভাবিছে ট্ৰাই কৰিব পাৰে, একদম সহজকৈ মই শিকাই দি আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকা, এবাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। যিখিনি পাৰোঁ আৰু বেছি টাইমো লগা নাই, বেছি সময় আধা ঘণ্টামান সময় লাগিছে এইটো কৰোঁতে। তোমালোকে ট্ৰাই কৰিব পাৰা,
আৰু ভিডিঅ'টো কেনেকুৱা হৈছে মোক এটা কমেণ্ট কৰি জনাবা, আৰু যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিবা, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছা তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষত থকা বেলেগ বেলেগ ক্লিক কৰি দিবা যাতে মোৰ আহি থকা নতুন ভিডিঅ'বোৰ তোমালোকে পাই থাকা। আজিৰ ভিডিঅ'টো বেছি দেৰি কৰি এটা সামৰণি, আৰু নেক্সট ভিডিঅ'টো সোনকালে লগ পাম। আজিৰ ভিডিঅ'টো বাই বাই, আৰু ভিডিঅ'টো চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনাইছোঁ।